বন্ধুসকল, সাতটা গিফ্টৰ আজি গিভ অ'ৱে পাতিবলৈ ওলাইছোঁ। অসমৰ ভিতৰত হয়তো এইটোৱে প্ৰথম গিভ অ'ৱে যে এই গিভ অ'ৱেটোত সাতটা গিফ্ট আছে বা এটা গিভ অ'ৱে ভিডিঅ'ত সাতটা গিফ্ট দিয়া হ'ব। তো হেল্ল' বন্ধুসকল, মোৰ নাম মালিক, মোৰ লগত আছে লিলি মাষ্টাৰ আৰু ময়ে স্বপ্নৰ লগত। তো বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰু চাওঁ যে এই গিভ অ'ৱেত কি কি গিফ্ট পাব আপোনালোকে বা কি কি সাতটা গিফ্ট দিয়া হৈ আছে সেই সকলোখিনি কথা আপোনালোকক জনাম। বন্ধুসকল, আপোনালোকৰ মাজৰ পৰা বহুতে কমেণ্ট কৰি কয় যে এতিয়া কি টেকনিকেল এনালাইচিছ চেনেলত গিভ অ'ৱে নিদিয়ে নেকি। কিন্তু বন্ধুসকল, মই 31 ডিচেম্বৰ তাৰিখে এটা গিভ অ'ৱে পাতিছোঁ, লাইভ আহি গিভ অ'ৱে পাতিছিলোঁ আৰু তাতে 5টা জিঅ' ৰিচাৰ্জৰ গিফ্ট আছে। কিন্তু বন্ধুসকল, সেই গিভ অ'ৱে ভিডিঅ'টোত এতিয়ালৈকে লাইকৰ টাৰ্গেট কমপ্লিট হোৱা নাই, সেইবাবে বন্ধুসকল মই সেই গিভ অ'ৱেৰ ৰিজাল্ট এতিয়াও ঘোষণা কৰিব পৰা নাই। ডেছক্ৰিপশ্যন বক্সত মই সেই গিভ অ'ৱে ভিডিঅ'ৰ লিংক দি দিম, আপোনালোকে তাতেও অংশগ্ৰহণ কৰিব পাৰে। আৰু মই আজিও এটা গিভ অ'ৱে পাতি আছোঁ আৰু এই গিভ অ'ৱেত 7টা গিফ্ট থাকিব। হয় বন্ধুসকল, আজিৰ এই গিভ অ'ৱে ভিডিঅ'টোত বা এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক কৈ আছোঁ যে মই আপোনালোকক 7জনক 7টা গিফ্ট দিম। বন্ধুসকল, আজি মই আপোনালোকক দিব লৈছোঁ এইকেইটা গিফ্ট, এইকেইটা গিফ্ট চাওক, ইয়াতে 7টা বক্স আছে। আৰু বন্ধুসকল, এই বক্সবিলাকত কি আছে মই আপোনাক কৈ আছোঁ এতিয়া। বন্ধুসকল, মই আগত এই বক্সকেইটা কাউণ্ট কৰি আছোঁ, 1টা, 2টা, 3টা, 4টা, 5টা, 6টা, 7টা। হয় বন্ধুসকল, এইকেইটা গিফ্ট মই আপোনালোকৰ বাবে আনিছোঁ আজি। বন্ধুসকল, এতিয়া হোৱা আমি এই বক্সৰ ভিতৰত কি আছে মই আপোনালোকক দেখুৱাই আছোঁ আৰু আপোনালোকে 7জনে কি উপহাৰ পাব বা গিফ্ট পাব। বন্ধুসকল, আপোনালোকে ইয়াতে চাব পাৰিছে ইউনিভাৰ্চেল ক্লিপ লেন্স, মানে এইটো এটা মোবাইল লেন্স হয়, মানে আপোনালোকে মোবাইলৰ জৰিয়তে আপোনালোকে ভাল ভাল ফটো ল'ব পাৰিব। আৰু বন্ধুসকল, এই মোবাইল লেন্সটো মই এতিয়া আনবক্সিং কৰিম, মই খুলি আছোঁ। বন্ধুসকল, মই বক্সৰ পৰা লেন্সকেইটা উলিয়াইছোঁ আৰু ইয়াৰ ভিতৰত কি কি আছে বা বক্সৰ ভিতৰত কি কি আছে মই দেখুৱাই আছোঁ। প্ৰথমতে এটা ওলাইছে এটা মোনা বা বেগ, মানে এই লেন্সকেইটা বেগত ল'ব পাৰিম আমি বা লৈ ফুৰিব পাৰিম। আৰু ইয়াতে আছে এটা সৰু লেন্স, ইয়াতে আছে এটা ৱাইড এংগেল লেন্স, আৰু ইয়াতে আছে এটা ক্লিপ। আৰু কেনেকৈ ব্যৱহাৰ কৰিব লাগিব মই আপোনাক দেখুৱাই আছোঁ। বন্ধুসকল, মই লেন্সটো ক্লিপৰ লগত লগাই লৈছোঁ আৰু ইয়াতে প্ৰথমতে ইয়াৰ কেপটো আমি খুলি দিম, খুলি দিছোঁ। আৰু এতিয়া আমাৰ লগাব লাগিব এনেকৈ, চাওক এইটো কেমেৰা আছে আৰু এনেকৈ লগাই দিব লাগিব। আৰু মই আপোনাক দেখুৱাই আছোঁ লেন্স লগালে আমাৰ ফটোৰ ইফেক্ট কেনেকুৱা হয়। আৰু এতিয়া আপোনালোকে চাওক ইয়াৰ ইফেক্টটো কেনেকুৱা হৈছে। আৰু বন্ধুসকল, এনেকৈয়ে আপোনালোকে এই লেন্স দুটা এই মোবাইলৰ লগত লগাব লাগিব আৰু আপোনালোকে ব্যৱহাৰ কৰিব লাগিব। বন্ধুসকল, এতিয়া কথা হ'ল যে আপোনালোকে যদি এই গিভৰ গিফ্ট এটা পাব বিচাৰে তেতিয়াহ'লে আপোনালোকৰ কি কি কৰিব লাগিব। একো কৰিব নালাগে, চিম্পলি আপোনালোকে এই ভিডিঅ'টো কেইটা লাইক কৰিব লাগিব, কমেণ্ট কৰিব লাগিব, শ্বেয়াৰ কৰিব লাগিব আৰু এই চেনেলটো বা টেকনিকেল এনালাইচিছ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব। আৰু বন্ধুসকল, মই যেতিয়া এই গিভৱেটোৰ ৰিজাল্ট দিম তেতিয়া লাইভ আহি গিভৱেটোৰ ৰিজাল্ট দিম, মানে আপোনালোকে সকলোৱে চাব পাৰিব যে কেনেকৈ মই গিভৱেটোৰ ৰিজাল্ট দি আছোঁ। মানে আপোনালোকক যিকোনো এটা ৱেবছাইটৰ জৰিয়তে গিভৱেৰ ৰিজাল্টটো দি দিম আৰু আপোনালোকে তেতিয়া চাব পাৰিব যে কোনে গিফ্ট পাইছে বা, মানে ইয়াৰ আগতে আপোনালোকৰ মাজৰ পৰা বহুতে কৈছে যে ভাই তুমি লাইভ আহি গিভৱে ৰিজাল্ট দিয়া, সেয়ে মই ভাবিছোঁ যে এইবাৰ গিভৱে ৰিজাল্টটো মই আপোনালোকৰ আগত লাইভ আহি গিভৱে ৰিজাল্টটো দি দিম আৰু তেতিয়া আপোনালোকে চাব পাৰিব যে কোন 7জনে গিফ্ট কেইটা পালে। এই গিভৱেটো বন্ধুসকল মই এইকাৰণে দি আছোঁ যে আপোনালোকৰ মাজৰে পৰা বহুতে কমেণ্টত কৈছে যে ভাই গিভৱে লাগে, এটা গিভৱে লাগে, সেইবাবে মই এইবাৰ ভাবিলোঁ যে এইবাৰ অলপ ডাঙৰকৈ গিভৱে পাতোঁ যাতে বহুকেইজনে পায়, সেইবাবে মই 7জনৰ বাবে 7টা গিফ্ট আনিলোঁ। আশা কৰোঁ বন্ধুসকল আপোনালোকৰ এই গিভ অ'ৱে ভিডিঅ'টো ভাল লাগিছে, যদি ভাল লাগিছে তেনেহ'লে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু কিন্তু বন্ধুসকল আপোনালোকে চেনেলটো কেতিয়াও ছাবস্ক্ৰাইব কৰিব নাপাৰিব, কাৰণ এনেকুৱা ধৰণৰ নতুন নতুন গিভ অ'ৱে আমি পাতিয়ে থাকিম। আৰু বন্ধুসকল, মই আপোনালোকক আৰু এটা কথা কৈ দি আছোঁ যে এই গিভ অ'ৱেৰ পিছত, মানে নেক্সট যেতিয়া মই গিভ অ'ৱে পাতিম, সেই গিভ অ'ৱে ভিডিঅ'টো বা সেই গিভ অ'ৱেটো বেলেগতকৈ সম্পূৰ্ণ বেলেগ হ'ব। মানে নেক্সটবাৰত যেতিয়া মই গিভ অ'ৱে পাতিম তেতিয়া এনেকুৱা এটা গিভ অ'ৱে পাতিম যি গিভ অ'ৱে অসমৰ ভিতৰত এতিয়ালৈকে কোনেও পতা নাই, তেনেকুৱা এটা গিভ অ'ৱে পাতিবলৈ মই চেষ্টা কৰিম। বন্ধুসকল, আজিৰ গিভ অ'ৱে ভিডিঅ'টোত এইখিনিয়ে ক'ব লগা আছিল। চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু বন্ধুসকল এই ভিডিঅ'টো কিন্তু আপোনালোকে শ্বেয়াৰ কৰিব। আৰু যদি আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ নকৰে তেতিয়াহ'লে আপোনালোকে হয়তো এই গিফ্টটোৰ পৰা বঞ্চিত থাকিব পাৰে। মানে বন্ধুসকল, এইবাৰ গিভ অ'ৱে ৰিজাল্ট যিটো ৱেবছাইটৰ জৰিয়তে মই ঘোষণা কৰিম, সেই ৱেবছাইটটোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব সকলোখিনি থাকিব লাগিব। আপোনালোকৰ মাজৰ পৰা কোনোৱে যদি লাইক, কমেণ্ট, শ্বেয়াৰ কৰিছে কিন্তু ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে আপোনাৰ নামটো বা আপোনাৰ কমেণ্টটো সেই ৱেবছাইটে ছিলেক্ট নকৰে বা ছাপোৰ্ট নকৰিব, বা আপোনালোকে ছাবস্ক্ৰাইব, কমেণ্ট, শ্বেয়াৰ কৰিছে কিন্তু লাইক কৰা নাই তথাপিও আপোনাৰ কমেণ্টটো সেই ৱেবছাইটে ছাপোৰ্ট নকৰে বা ছিলেক্ট নকৰে। আৰু বন্ধুসকল লাষ্টত আৰু এবাৰ হেল্ল' বন্ধুসকল, মোৰ নাম মালিক, মোৰ লগত আছে লিলি মাষ্টাৰ আৰু মই আছোঁ আপোনাৰ লগত। তো বন্ধুসকল বলক আজিৰ ভিডিঅ'টো আমি ইমানতে সামৰণি মাৰোঁ।